নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আপোনালোকক দেখাব লৈছোঁ মই এল পি জি গেছৰ ছাবচিডিৰ বিষয়ে মই একচুৱেলি ভিডিঅ'টো বনাই আছোঁ আৰু মই জানো আপোনাৰ বা আপোনাৰ ঘৰৰ বা আপোনাৰ ওচৰ পাজৰৰ মানুহ বা আমাৰ এই গোটেই অসমৰ ম'ৰ দেন ফিফটি পাৰ্চেণ্ট মানুহৰ কিন্তু এতিয়া বৰ্তমান কিন্তু এল পি জি গেছৰ কোনো ধৰণৰ ছাবচিডি তেওঁলোকে পোৱা নাই বন্ধ হৈ আছে কাৰণ কেলৈ বন্ধ হৈছে তেওঁলোকে নিজেও নাজানে আৰু আপোনালোকে চাগে আপুনিও চাগে ইউটিউবত বহুত ভিডিঅ' চাই আছে তেনেকৈ কিন্তু আপোনালোকে সঠিক তথ্য পোৱা নাই আপোনালোকক সঠিক তথ্য দিবৰ বাবে মই এই ভিডিঅ'টো বনাই আছোঁ কাৰণ মই এজন চি এছ চি বিহেলুৱে মই আপোনালোকে জানে মই আগতেও ভিডিঅ'ত আপোনালোকক কৈছোঁ আৰু মই এজন গেছৰ গেছ এছ পি গেছ এজেঞ্চিৰ এজন এজেণ্টো হয় গতিকে আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ মই এজন চি এছ চি ভি এল ই হয় আৰু এজন এছ পি গেছ এজেঞ্চিৰ এজেণ্টো হয় গতিকে মই আপোনালোকক সেই বিষয়ে অকণমান ভালকৈ বুজাই ক'ব বিচাৰিছোঁ আজি যে আপোনালোকে কি কৰিলে সেই প্ৰচেছখিনি আপোনালোকে ছাবচিডিখিনি আকৌ পাব কাৰণ আমি জানো যে নিউ যিবিলাক কানেকশ্যন হৈছিলে যে আপোনালোকে ছিক্স থাউজেণ্ড বা ফাইভ থাউজেণ্ড দি মেলি আপোনালোকে গেছ লৈছিলে গেছ লোৱাৰ পাছত আপোনালোকে আগত ছাবচিডি পাইছিলে তাৰপিছত এয়া বন্ধ হৈ গ'ল কিছুমানে কি হ'ল প্ৰধানমন্ত্ৰী যোজনা বুলি এটা দিছিলে যিটো আমাৰ ফ্ৰী গেছ দিছিলে সেই ফ্ৰী গেছ পোৱাৰ পাছতো তেওঁলোকে প্ৰথম যেতিয়া লৈছিলে দুইবাৰ তিনিবাৰ লোৱাৰ পাছত তেওঁলোকে পইচাটো ছাবচিডি সোমাইছিলে কিন্তু এতিয়া বৰ্তমান তেওঁলোকৰ কিন্তু কোনো ধৰণৰ পইচা সোমোৱা নাই তাৰ ফলটো কি হয় কিহৰ কাৰণে পইচা সোমোৱা নাই তো চাওক তাৰ এটাই কাৰণ আছে তাৰ কেইবাটাও কাৰণ আছে কিন্তু এটা মই আপোনালোকক বুজাব বিচাৰিছোঁ যে তাৰ এটাই প্ৰব্লেম হ'ল বেংকটো চিডিং হোৱা নাই তেওঁৰ কাৰণ বেংক চিডিং হোৱা নাই মানে আধাৰ বেংক তেওঁৰ লগত চিডিং হোৱা নাই গেছৰ কাৰ্ডৰ লগত বা গেছৰ লগত গতিকে তেওঁৰ একাউণ্টত পইচা সোমোৱা নাই কাৰণ আপোনালোকে বুকিং কৰে কিন্তু বুকিং কৰাৰ পাছত আপোনালোকৰ আজিকালি আপোনালোকে জানে যে যিকোনো পে'মেণ্ট মানে ছাবচিডি চৰকাৰী ছাবচিডি যিটো হয় যেনেকৈ পি এম কিষাণ অৰুণোদয় আঁচনি বা ঘৰৰ জবকাৰ্ড ডিমাণ্ড এনেৰেগা এনে এনেৰেগা যিটো জব কাৰ্ডৰ ডিমাণ্ড সেইটো ডিমাণ্ডৰ পইচা বা তেনেকৈ যিটো বৃদ্ধ পেঞ্চনৰ পইচা সেইখিনি কি হয় আজিকালি ডি বি ডিৰ মাধ্যমে আমাক চৰকাৰে দিয়ে গতিকে আমাৰ যদি একাউণ্টত যদি আমাৰ বেংকৰ আধাৰ লগত যদি আমাৰ বেংকখনত যদি ডি পি ডি অন নাথাকে ইনেবল নাথাকে তেতিয়া কিন্তু আমাৰ সেইধৰণৰ পইচা কিন্তু আপোনাৰ একাউণ্টত নোসোমায় গতিকে আমি এই বস্তুটো বুজিব লাগিব আৰু সেইটো কৰিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব চাওক আপোনালোকৰ এইটো হ'লে বিতৰণ বুলি এটা এপ্লিকেশ্যন আমাক এজেণ্টসকলক দিয়ে এইচ পি গেছৰ তৰফৰ পৰা আৰু বেলেগ বেলেগ যিটো ইণ্ডিয়ান গেছ বা যিটো আপোনালোকৰ ভাৰত পেট্ৰলিয়াম সেইবিলাক সেইবিলাকৰো দিব পাৰে মই সেইটো সঠিক ক'ব পৰা নাই কিন্তু মই জানো তেনেকৈ কিবা এটা তেওঁলোকৰো অপশ্যন এটা দিছে আছে আপোনালোকে কি কৰিব নিজৰ যিটো এজেণ্ট হয় আপুনি যি যিটো কোম্পানীৰে আপুনি গেছ ইউজ কৰে তাৰে এজেণ্টৰ লগত আপুনি আলোচনা কৰক বা এজেঞ্চিত যাওক মই আপোনালোকে কাৰ্ডখন দি মেলি আপোনালোকৰ আধাৰৰ লগত এই আপোনালোকৰ গেছৰ কাৰ্ডখন লিংক কৰাওঁ আৰু লগতে আপোনালোকে বেংকৰ লগত আধাৰ চিডিং কৰাওক আৰু আপোনালোকে বেংকৰ লগত আধা চিটিং কৰা মানে আপোনালোকৰ বেংকৰ লগত ডি পি টি অন কৰাব আপোনালোকে খালী আধা চিটিং বুলিও নহয় আপোনালোকৰ বেংকত ডি পি টি অন কৰা কৰা কৰাব লাগিব আৰু ডি পি টিৰ বিষয়ে জানিব হ'লে মোক আপোনালোকে বেলেগ এটা মই ভিডিঅ' বনাম সেইটো বেলেগকৈ বনাম আপোনালোকে মোক কমেণ্ট কৰি জনাব যদি লাগে আৰু কি হ'ল আপোনালোকে ডি পি টি অন কৰাব কৰাৰ পাছত আপোনালোকে ইয়াত আপোনালোকে গৈ কথা পাতাৰ লগে লগে আপোনালোকে কিন্তু আধাৰৰ লগত লিংক কৰাই দিয়াৰ লগে লগে আধাৰ ফিংগাৰ মৰাৰ লগে লগে কিন্তু আপোনাৰ ছাবচিডি কিন্তু সোমোৱা আৰম্ভ হৈ যাব আপুনি যিমানখিনি আগত বুকিং কৰি থৈছিলে বুকিঙৰ পইচা কিন্তু আপোনাৰ একেলগত সোমোৱাৰ চান্সেছ নাইণ্টি নাইন পাৰ্চেণ্ট আছে আৰু এতিয়া চাওক মই ইয়াত দেখাই আছোঁ যে এইটো যিটো এপ্লিকেশ্যন হয় এইটো মই ছাপ'জ মই দেখাই আছোঁ এজনৰ কাৰ্ড নম্বৰ মই ইয়াত দি আছোঁ কাৰ্ড নম্বৰ এটা দিয়াৰ পাছত মই আপোনাক দেখাই আছোঁ চাওক মই দি আছোঁ দিয়াৰ পাছত কি দেখাই আছে ইয়াত ইনভেলি দেখাই আছে এয়া চাওক এইটো ই কে ৱাই চি অলৰেডি ডান ফৰ দ্য কনজুমাৰ বুলি লিখা আছে ইয়াৰ নেকি তেওঁৰ ই কে ৱাই চি হৈ আছে এইও কিন্তু ছাবচিডিখিনি পাই আছে আৰু ইয়াত আপোনালোকক দেখাই আছোঁ কেনেকৈ আপোনাৰ প্ৰব্লেমটো কি হৈ আছে সেইটো মই দেখাই আছোঁ এতিয়া চাওক মই আৰু এটা নম্বৰ দিছোঁ দিয়াৰ লগে লগে মই গেট ডিটেইলছ ডাটা যেতিয়া ক্লিক কৰিছোঁ কি ওলাইছে ইয়াত গেট গেট কনজুমাৰ ডিটেইলছ ইয়াত আপোনালোকৰ তেওঁৰ আই ডি নম্বৰটো ওলাই পৰিছে আৰু তেওঁৰ নামটো ওলাই পৰিছে আৰু লগতে ইয়াত কি ওলাইছে চাওক ইয়াত তেওঁৰ ই কে ৱাই চি কৰিবৰ কাৰণে কিন্তু অপশ্যন ওলাই পৰিছে সেইটো কেলৈ ওলাইছে কওকচোন তেওঁ আধাৰ চিডিং কৰাইছে তাৰপিছতে ই কে ৱাই চি অপশ্যনটো ইনেবল হৈছে গতিকে তেওঁ এতিয়া ই কে ৱাই চি মৰাৰ মাৰিব পাৰিব কিন্তু আপুনি পাৰিবনে নাই সেইটো কেনেকৈ গম পাব চাওক আপুনি আপুনি কেলে আপুনি ইয়াত মাৰি চাব লাগিব বা আপুনি তাক দিলে তেওঁলোকে চাব আৰু ইয়াত মই দেখাই আছোঁ চাওক বেলেগ এজনৰ আপোনাৰতো কি প্ৰব্লেম হৈ আছে এইটো হ'ল যিজনে আধাৰ চিডিং কৰাই লৈছে এতিয়া ই কে ৱাই চি মাৰিলে তেওঁৰ কিন্তু পইচাখিনি সোমাব এতিয়া চাওক মই এই নম্বৰটো দি আছোঁ এই নম্বৰটো দিয়াৰ লগে লগে কি দেখা আছে আধাৰ ন ইজ নট এভেইলেবল ফৰ দ্য কনজুমাৰ মানে আধাৰ নম্বৰৰ লগত তেওঁৰ কিবা ইয়াতো বেংক তেওঁৰ গেছৰ কাৰ্ডটো কিন্তু লিংক হোৱা নাই গতিকে এনেকৈ দেখা আছে ত' সেইটো হ'ল প্ৰব্লেম এইটো আপোনালোকে ছ'লভ কৰিবৰ কাৰণে আপোনালোকে বাৰ বাৰ মই কৈছোঁ যে আপোনালোকে এজেঞ্চিলৈ যাওক আৰু কিন্তু এনে নৰ্মেলি আপোনালোকে যিমান মোবাইলত চাওক যিমান ইউটিউব চাওক আপোনালোকে এইটো নহ'ব ঘৰত বহি কৰিব নোৱাৰিব আপোনালোকে এইটো এজেণ্টৰ লগত বা আপোনালোকে এজেঞ্চিত গৈ তেতিয়াহে আপোনালোকে কৰিব পাৰিব কৰাৰ পাছত আপোনালোকৰ কিন্তু যিমানখিনি আপোনালোকৰ ছাবচিডি যিমান পাবলগীয়া আছে গোটেই ছাবচিডি কিন্তু আপোনালোকৰ সোমাব তো বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ' চাই আৰু মোৰ ভিডিঅ' চোৱাৰ পাছত আপোনালোকে কোনো ধৰণৰ ৰেচপন্স নিদিয়ে মোক লাইক নকৰে কমেণ্ট নকৰে একো নকৰে মই গমেণ্ট নাপাওঁ আপোনালোকে মোক ভাল পাইছেনে বেয়া পাইছে গতিকে আপোনালোকক কেইটা ৰিকুৱেষ্ট কৰি আছোঁ সম্বল ৰিকুৱেষ্ট কৰি আছোঁ আপোনালোকে প্লিজ মোক চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন যদি মোৰ কোনোবা ভিডিঅ' চাই আছে আৰু যদি আপোনালোকে মোৰ ছাবস্ক্ৰাইবাৰ হয় তেনেহ'লে প্লিজ আপোনালোকে মোক মোক কিবা কৰিব কমেণ্ট কৰি জনাব বা লাইক কৰিব তেতিয়াহে মই গম পাম যে আপোনালোকে মোক মৰম চেনেহ দি আছে বা মোৰ ভিডিঅ' ভাল পাই আছে নহ'লে মই গমেই নাপাম আৰু ইমান মেহনত আপোনালোকৰ কাৰণে কৰোঁ তো আপোনালোকে ইমানটো কৰিবই পাৰে মোৰ কাৰণে ইমানটো মান কৰি দিব আপোনালোকে আৰু মই আপোনালোকৰ কাৰণে তেনেকৈ আৰু ভাল ভাল ভিডিঅ' আনিবৰ কাৰণে মই চেষ্টা কৰিম ধন্যবাদ বন্ধুসকল আজিৰ ভিডিঅ' ইমানতে শেষ কৰিছোঁ